গহপুরত বাটপথর দুরাবস্থায় জিয়াতু ভুগাইছে অঞ্চলবাসীক। গহপুরের বাহুমারী পাকেন সংযোগী পথ এটা পরিণত হয়েছে বোকাময় পথারত, যার বাবে এই পথে অহা যাওয়া করা লোকসকলে জমর যাতনা ভুগিছে। পথরপরে ঘরের ওলাবলে চিন্তা করে গয়াই। বিগত প্রায় 15-20 বছর জনপ্রতিনিধিক উন্নয়ন বিনয় করার পিছতো বিধ্বস্ত পথটি মেরামতি নহল। নবজিৎ শইকীয়ায় জানাব আমার সবিশেষ। নিশ্চয়কৈ গহপুর বাটপথৰ অৱস্থা কেনেকুৱা তাক দেখুৱাবৰ কাৰণে মই বৰ্তমান উপস্থিত হৈছোঁ এই বৰদামুলি পঞ্চায়তত। আৰু এই বৰদামুলি পঞ্চায়তৰ যিটো গ্ৰাম্য পথ আমি দেখুৱাম, এই পথটো বাহুমাৰী আৰু পাকেনৰ লগত সংযোগ আছে। কেইবাখনো গাঁও থকা এই পথটোত কিন্তু যাতায়াতৰ কাৰণে তেওঁলোকে চৰম অসুবিধা ভুগিব লগা হয়। মোৰ লগত আছে কেমেৰা পাৰ্চন উৎপল। উৎপলক মই দেখুৱাবলৈ কৈছোঁ কেনেধৰণৰ এতিয়াও পথটোত কিন্তু একাঁঠু পানী, আৰু এনেধৰণে কিন্তু তেওঁলোকে প্ৰায় 10-12 কিলোমিটাৰ অহা যোৱা কৰিব লাগে, আৰু এনেধৰণে তেওঁলোকে বাইক ঠেলি আহিব লগা হয়। আৰু এই যিটো পথ আমি দেখুৱাইছোঁ এই পথটোত কিন্তু তেওঁলোকে আবেদন নিবেদন কৰিছে বহু বছৰ, ক'ব লাগিব যে 15 বছৰ কংগ্ৰেছ চৰকাৰৰ দিনতো আবেদন নিবেদন কৰিছিল, তাৰোপৰি বৰ্তমান পৰিৱৰ্তনকামী যি বিজেপি চৰকাৰ তাৰ দিনতো কৰিছিল, কিন্তু সেয়া হৈ উঠা নাই। একাংশ লোক আছে, মই কথা পাতিব বিচাৰিম। কওকচোন দাদা, কেনেকুৱা অসুবিধা হয় আপোনালোকৰ অহা যোৱা কৰিবৰ কাৰণে? আমি বহুত অসুবিধা হৈ আছোঁ যে বাৰিষা যে আহে, আমি যিকোনো বাইক চলাব নোৱাৰা হৈছে, খোজকাঢ়িব নোৱাৰা হৈছে, আমি ৰাস্তাটো যাবলৈ অসুবিধা হৈ আছে। আমি বহুত বছৰৰ পৰা ৰাস্তাটো বনা নাই। আমি বিধায়ক ছাৰক কৈছোঁ, আমি আবেদন কৰিছোঁ ৰাস্তাটো বনা বুলি কৈছোঁ। এই বিধায়ক ছাৰে কৈছে বনাম বুলি কৈ পেলাই এতিয়ালৈকে ৰাস্তাটো বনা নিদিয়া। আমি কমচে কমে 3-4 কিলোমিটাৰমান অসুবিধা হৈ আছোঁ বাওমাৰী ৰাস্তাখন। কিমান গাঁও আছে? গাঁৱটো 7খনমান আছে। লোকসকলো আছে, খুলি বুজিছোঁ। কোৱাচোন কেনেকুৱা হ'ব? তোমালোকে মটৰচাইকেল লৈ আহিছা, ঠেলি নিব লগা হৈছে, কিমান অসুবিধা হৈ আছে আমাৰ গাঁৱত? মানে বহুদিনৰ পৰা বনাই এই ৰাস্তাখন বনাই বনাই দিম বুলি কৈ পেলাই এতিয়ালৈকে একো সুবিধা দিয়া নাই। এতিয়ালৈকে একো মানে যাতায়াতৰ ব্যৱস্থাও বহুত বেয়া হৈ আছে। 108 ইয়ালৈকে 108 মাতিলেও নাহে, মানে নাহে ৰাস্তা। ইয়াত প্ৰায় 7খনমান গাঁও আছে, 7-8খনমান গাঁও আছে মানে। অঁ গোটা অঁ বৰঠামলিৰ পৰা একবাৰ এই ৰজাবাৰী গাঁৱত, ৰজাবাৰী ৰাস্তাত মানে সংযোগী চাই পেলাই তাৰপিছত এই গহপুৰলৈকে পাই গ'ল। আন এজন যুৱক আছে, মই সুধিব বিচাৰিছোঁ, কোৱাচোন কিমান অসুবিধাটো সহযোগ কৰিব লাগে? এইটো বাইক চলাবলৈ অসুবিধা, আমাৰ 7খন গাঁৱত অসুবিধা আছে, মানে বাইক চলাব বেমাৰী হ'লেও কিবা বেমাৰী হ'লেও ইয়াত মানে যাবলৈ অসুবিধা আছে, ৰাস্তা পদূলি বেয়া কাৰণে অসুবিধা আছে। মানে স্কুলীয়া ল'ৰা ছোৱালীবিলাক কেনেকৈ হৈ যাব? স্কুলীয়া ল'ৰা ছোৱালী মানে বহুত বিৰাট ৰাস্তা পদূলি বিৰাটকৈ, ৰজাবাৰী স্কুল যাবলৈ অসুবিধা হয়। মানে ধন্যবাদ জনাইছোঁ। ইপিনে বানৰ পিছত